তোমালোকে সকলে সংকল্প ল'বলে সংকল্প নহয় আচলতে শপত বাক্য হাতখন এনেকুৱা কৰি ল'বা না শপত বাক্য দেই মই মোৰ পৰিয়ালৰ সৈতে নিয়মীয়া যোগ অনুশীলন কৰিবলৈ প্ৰতিজ্ঞাবদ্ধ আৰু এক স্বাস্থ্যসন্মত জীৱন শৈলীৰ বাবে যোগাভ্যাসৰ অনুশীলন কৰিবলৈ মই মোৰ বন্ধুসকলকো উৎসাহিত কৰোঁ আকৌ কোৱা মই মোৰ পৰিয়ালৰ সৈতে নিয়মীয়া যোগ অনুশীলন কৰিবলৈ প্ৰতিজ্ঞাবদ্ধ আৰু এক স্বাস্থ্যসন্মত জীৱনশৈলীৰ বাবে যোগাভ্যাসৰ অনুশীলন কৰিবলৈ মই মোৰ বন্ধুসকলকো উৎসাহিত কৰোঁ হ'ব।